নমস্কাৰ প্ৰিয় দৰ্শক, গ্ৰন্থমেলাৰ বাকৰিৰ পৰা বিভিন্ন বা বাতৰি আপোনালোকৰ ওচৰলৈ লৈ আহি আছোঁ। এই মুহূৰ্তত মই দেখুৱাব বিচাৰিছোঁ এখন বিপণী, এটা দুৰ্ভাগ্যজনক খবৰ। গ্ৰন্থমেলাৰ বাকৰিত 213 নম্বৰ বিপণী আছিল অসম সাহিত্য সভাৰ। অসমীয়া সাহিত্য বা অসমীয়া জাতিৰ এটা অগ্ৰণী অনুষ্ঠান, বা জাতিটোৰ বিভিন্ন কথা, ভাষাটোৰ বিভিন্ন কথাক লৈ প্ৰতিগৰাকী অসমীয়াই অসম সাহিত্য সভাৰ মুখলৈ চায়। অসম গ্ৰন্থমেলা অব্যাহত আছে। অসম প্ৰকাশন পৰিষদ আৰু সদৌ অসম পুথি প্ৰকাশক আৰু বিক্ৰেতা সংস্থাই যুটীয়াভাৱে অসম গ্ৰন্থমেলা আয়োজন কৰিছে। দুয়োটা সংস্থাই দুখন বেলেগ বেলেগ গ্ৰন্থমেলা আয়োজন কৰে। উত্তৰ পূব গ্ৰন্থমেলা পুথি প্ৰকাশকে আয়োজন কৰে আৰু অসম প্ৰকাশন পৰিষদে গুৱাহাটী গ্ৰন্থমেলা আয়োজন কৰে। এইবাৰ পৰিস্থিতিৰ ফলত তেওঁলোকে যুটীয়াভাৱে অসম গ্ৰন্থমেলা আয়োজন কৰিছে। কিন্তু এই গ্ৰন্থমেলাত প্ৰায় 150খন বিপণী আছিল। তাৰে ভিতৰত আজিৰ দিনটোত চকুত পৰাকৈ অসম সাহিত্য সভাৰ বিপণীখন বন্ধ। আমি খবৰ লৈছিলোঁ কিহৰ বাবে অসম সাহিত্য সভাৰ বিপণীত আজি তলা ওলমিছে। যি মুহূৰ্তত আমি আয়োজকসকলৰ সৈতে কথা পাতি গম পাইছোঁ যে পাঠকৰ সঁহাৰি যথেষ্ট ভাল। যিহেতু কোভিডকলীয়া পৰিস্থিতিৰ পিছত কিছু সকাহ অসমীয়া ৰাইজে লাভ কৰিছে, তাৰ ফলত পাঠকে গ্ৰন্থমেলালৈ সঁহাৰি আগবঢ়াইছে। যিসমূহ গ্ৰন্থ প্ৰকাশ হৈছে, পুৰণিয়ে হওক বা নতুন গ্ৰন্থই হওক, পাঠকে আদৰি লৈছে। অৰ্থাৎ এক প্ৰকাৰ বিক্ৰেতাসকলৰ, প্ৰকাশকসকলৰ বিক্ৰী ভাল হৈছে, ব্যৱসায় ভাল হৈছে। আৰু তেনেকুৱা মুহূৰ্তত অসম সাহিত্য সভাৰ বিপণীত আজি এই ধৰণে তলা ওলমি আছে। বিগত 6টা মাহে অসম সাহিত্য সভাৰ যিসমূহ কৰ্মচাৰী আছিল, সেই কৰ্মচাৰীসমূহক দৰমহা নিদিয়াৰ ফলত আজি অসম সাহিত্য সভাৰ এই কৰ্মচাৰীসকলে ধৰ্মঘট পালন কৰিছে। আৰু অতি দৃষ্টিগতভাৱে অসম গ্ৰন্থমেলাৰ বাকৰিত থকা অসম সাহিত্য সভাৰ যিটো বিপণী, সেই বিপণীটো বন্ধ। এতিয়া এই ঘটনাটোৱে কি সূচায় সেই সন্দৰ্ভত মই একো নকওঁ, আপোনালোকে নিজে বিবেচনা কৰক। অসম গ্ৰন্থমেলাত যি মুহূৰ্তত কেৱল অসম নহয়, কেৱল অসমেই নহয়, অসমৰ বাহিৰৰ ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ প্ৰকাশকে যোগদান কৰিছে, আনকি বাংলাদেশৰ পৰাও প্ৰকাশক আহি ইয়াত যোগদান কৰিছে, তেনেকুৱা সময়ত অসম সাহিত্য সভাৰ বিপণীটোৱে বন্ধ হৈ আছে। গতিকে এই কথাটোৱে কি সূচায় সেই কথা আপোনালোকলৈ এৰিছোঁ। ইয়াৰ লগে লগে এই প্ৰতিবেদনৰ পৰা মই প্ৰাঞ্জল শৰ্মাই বিদায় লৈছোঁ।